নমস্কাৰ ভেলি বন্ধু বান্ধৱীসকল আপোনালোকে চাই আছে ডিজিটেল ভিলে আছাম আজিৰ ভিডিঅ'ত আপোনালোকক জনাম যে চি এছ চি ডি জি পে' লাইট নামৰ এপ্লিকেশ্যনত আপুনি কাষ্টমাৰ এজনৰ কেনেদৰে আপুনি কেচ আউট কৰিব চাই থাকিব আমি ভিডিঅ'টো ষ্টেপ বাই ষ্টেপ দেখুৱাবৰ কাৰণে চেষ্টা কৰোঁ আপুনি আপোনাৰ মোবাইলত চি এছ চি ডি জি পে' লাইট নামৰ এপ্লিকেচনটো ডাউনলোড কৰি ল'ব ডাউনলোড হৈ যোৱাৰ পিছত আপুনি চি এছ চি ডি জি পে' লাইট নামৰ এপ্লিকেশ্যনত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত নেক্সট এনেকুৱা এটা এণ্টাৰফেচ দেখা দিব ইয়াতে আপোনাৰ জিৰ' ওৱান লিখি চি এছ চি টাইপ কৰি ডাউনলোড দেখাব পাছৱৰ্ড পাছৱৰ্ডটো ইয়াতে এণ্টাৰ কৰি লগ ইনত ক্লিক কৰি দিব লগ ইনত ক্লিক কৰি দিয়াৰ পিছত অকণমান টাইম ৱেইট কৰি নেক্সট এনেকুৱা এটা এণ্টাৰফেচ দেখা দিব ইয়াতে আপোনাৰ এম পিনটো এণ্টাৰ কৰি ল'ব আমাৰ এম পিন জেনেৰেট কৰা হৈ আছে সেইকাৰণে আমি ইয়াতে এম পিন এণ্টাৰ কৰিম যদি আপোনাৰ এম জেনেৰেট কৰি লোৱা হোৱা নাই তেতিয়াহ'লে আপুনি জেনেৰেট এমপিনত ক্লিক কৰি আপোনাৰ এম পিন জেনেৰেট কৰি ল'ব আমাৰ এম পিন জেনেৰেট কৰা হৈ আছে সেইকাৰণে এম পিন এণ্টাৰ কৰি ভেৰিফাই এম পিনত ক্লিক কৰি দিছোঁ নেক্সট আপুনি এনেকুৱা এটা এণ্টাৰফেচ দেখা দিব ইয়াৰে আপোনাৰ ন'টিফিকেশ্যনটো কাট কৰি ল'ব আপুনি হোম পেজটো দেখা পাব আপুনি যিকোনো মানুহ এজনৰ বা কাষ্টমাৰ এজনৰ কেচ আউট বা কেছ উইথড্ৰ কৰিবৰ কাৰণে হ'লে আপুনি ডাউনলোড দেখা পাব এ ই পি এছ ইয়াতে আপুনি ক্লিক কৰিব ইয়াতে ক্লিক কৰি ওপৰত দেখা পাব কেছ উইথড্ৰইল কে শ্বিডিউলত ক্লিক কৰি ডাউনলোড আপুনি দেখা হ'ব এণ্টাৰ এমাউণ্ট এণ্টাৰ এমাউণ্টত আপুনি কাষ্টমাৰজনৰ হিচাপত আপুনি এমাউণ্টটো এণ্টাৰ কৰি ল'ব আমি ডেম' হিচাপে ওৱান হাণ্ড্ৰেড এণ্টাৰ কৰিছোঁ আৰু ছাবমিনত ক্লিক কৰি দিব ছাবমিনত ক্লিক কৰি দিয়াৰ পিছত নেক্সট এনেকুৱা এটা এণ্টাৰফেচ দেখা দিছে ইয়াতে আমি বায়'মেট্ৰিক কানেক্ট কৰি ল'ব লাগিব চাই থাকিব আমি আমাৰ বায়'মেট্ৰিকটো কানেক্ট কৰি আছোঁ বায়'মেট্ৰিক কানে কানেক্ট কৰাৰ পিছত আপুনি ইয়াতে ডাউনলোড দেখাব ছাবিট ছাবত ক্লিক কৰি দিব ছাবমিনত ক্লিক কৰি দিয়াৰ পিছত নেক্সট এনেকুৱা এটা এণ্টাৰফেচ দেখা দিব ইয়াতে আপোনাৰ কাষ্টমাৰৰ আধাৰ নম্বৰ ইয়াতে এণ্টাৰ কৰি ল'ব লাগিব ডাউনলোড দেখাব মোবাইল নম্বৰ কাষ্টমাৰ ইয়াতে মোবাইল নম্বৰটো এণ্টাৰ কৰিব নেক্সট ডাউনলোড বেংক নেম আৰু এমাউণ্ট চিলেক্ট কৰি ডাউনলোড দেখা পাব ফিংগাৰ প্ৰিণ্টৰ চেম্পুল ফিংগাৰপ্ৰিণ্টৰ চেম্পুলটোত আপুনি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত নেক্সট আপোনাৰ বায়'মেট্ৰিক ফিংগাৰ প্ৰিণ্টত আপোনাৰ লাইট জৰি যাব আপুনি কাষ্টমাৰৰ ইয়াতে ফিংগাৰ প্ৰিণ্ট কেপচাৰ কৰি ল'ব ফিংগাৰ প্ৰিণ্ট কেপচাৰ কৰাৰ পিছত এনেকুৱা ডাউনত আপোনাৰ কিমান পাৰ্চেণ্ট ফিংগাৰ আহিছে ইয়াতে শ্ব' হৈ যাব এটা কথা মন কৰিবলগীয়া যে যদি ফৰ্টি পাৰ্চেণ্টৰ ডাউনত আপোনাৰ কেপচাৰটো শ্ব' হৈ যায় তেতিয়াহ'লে ছাবমিটত ক্লিক নহ'ব আপুনি ফৰ্টি পাৰ্চেণ্টৰ ওপৰত কেপচাৰ শ্ব' হ'ব লাগিব আমাৰ ইয়াতে এইটিন পাৰ্চেণ্ট কেপচাৰ শ্ব' হৈছে সেইকাৰণে আমাৰ ছাবমিটৰ ক্লিক হোৱা নাই আমি আকৌ ৰি চাবমিট কৰি ল'ব লাগিব ৰিচাবমিট কৰিবৰ কাৰণে আপুনি ওপৰত আপোনাৰ কাষ্টমাৰৰ আধাৰ কাৰ্ড নাম্বাৰটো শ্ব' হৈ থাকিব আপুনি লাষ্ট ওৱান ডিজিট এটা কাট কৰি আকৌ ৰি এণ্টাৰ কৰি দিব ৰি এণ্টাৰ কৰি আপুনি ফিংগাৰপ্ৰিণ্ট ডিভাইচৰ চেম্বৰত ক্লিক কৰি দিব আপোনাৰ ফিংগাৰপ্ৰিণ্ট ডিভাইচত লাইট জ্বলি যাব আৰু আপুনি কাষ্টমাৰৰ ফিংগাৰপ্ৰিণ্ট কেপচাৰ কৰি ল'ব ফিংগাৰ প্ৰিণ্ট কেপচাৰ কৰাৰ পিছত আপুনি মোবাইলৰ কেপচাৰত দেখা পাব আপোনাৰ পাৰ্চেণ্টটো আহি গৈছে আমাৰ ইয়াতে ফৰ্টি ফাইভ পাৰ্চেণ্ট আহিছে সেইকাৰণে আমি ছাবমিটত ক্লিক কৰি দিছোঁ ছাবমিটত ক্লিক কৰি দিয়াৰ পিছত নেক্সট এনেকুৱাকৈ আহি যাব আমাৰ ছাকচেছফুল হৈ গৈছে ওপৰত দেখা পাব যে ছাকচেছ এমাউণ্ট ওৱান হাণ্ড্ৰেড ইয়াতে আপুনি ক্লিক কৰি প্ৰিণ্ট আউট কৰি ল'ব নাই ডাউনলোড দেখাব ডাউনলোড পি ডি এফ ডাউনলোড পি ডি এফত আপুনি ক্লিক কৰি দিব ডাউনলোড পি ডি এফ ক্লিক কৰি পিছত এনেকুৱা এটা এখন এক মিনিট যিমান শ্লিপ শ্ব' হৈ যাব এইখন আপুনি প্ৰিণ্ট আউট কৰি দিব পাৰিব আপুনি নেক্সট হোম পেজলৈ গুচি যাব হোম পেজলৈ গুচি ডাউনলোড দেখা হ'ব এইটো হোম পেজ হোম পেজত ক্লিক কৰি দিব ইয়াতে আপোনাৰ মাইক্ৰ' এ টি এম ইয়াতে পাছবুক ইয়াতে শ্ব' হৈ যাব আপোনাৰ ওৱান হাণ্ড্ৰেড এড হৈ গৈছে এনেদৰে আপুনি কেচ উদ্ৰল কৰি ল'ব পাৰিব আজিৰ ভিডিঅ'টো ইমানে ধন্যবাদ